আইতা তুমি মোৰ মনটো খোলালৈকে মেলিবা নেকি দিন নাই ৰাতি নাই তোমাৰ মাথো কথা সেই একেটাই তাৰ বাহিৰে আৰু ভাবিবলৈ কৰিবলৈ তোমাৰ একো নোহোৱা হ'ল নেকি আইতা তইনো কেনেকৈ জানিবি মই সেই একেটা কথাকে জানিবলৈ আৰু ভাবিব লাগিছেনে তোমাৰ সেই একেটা কথাৰ বাহিৰে আৰু কি কথা থাকিব পাৰে বাকী এই বছৰে তোমাৰ মাথো কথা সেই একেটাই কামৰ ভিতৰত মোক সেই একেটা কথাকে দিনটো 10 বাৰ শুনাই 14 বাৰ আমনি কৰা আজি আন কথাকে আজি আকৌ ভূতৰ ওপৰত জানো কিনো কঠিন নকৰা ভগৱতী ঈশ্বৰ বুঢ়া হ'ল সেই ৰাজ্যৰ দায়িত্বভাৰ দূৰ কৰি ক্ষমতাকে কৰিব নহয় বিদ্যেৰ বুজা পুত্ৰই বহু তাৰ আকৌ বুদ্ধিবলৈ কি আছে ৰজা হৈ বহিবলৈ হ'লে বিবাহ কৰাব লাগে তাকে কোৱা আইতা আইতা বিবাহৰ প্ৰস্তাৱক সুন্দৰ কোঁৱৰে যদিও উপেক্ষা কৰিছে কিন্তু প্ৰকৃতিৰ স্বাভাৱিক নিয়মত কাৰেঙৰ এগৰাকী লিগিৰী শেৱালীৰ নিস্বাৰ্থ সেৱা আৰু প্ৰেমৰ আকৰ্ষণত ক্ৰমাৎ সেই দিশে গতি কৰিছিল কিন্তু সামৰ্থ্য ঐতিহ্য পৰম্পৰা এগৰাকী লিগিৰীক সেই আসন প্ৰদান কৰিলে হ'ব পৰা আদৰ্শৰ কথা ভাবি ৰাজমাতা গোপনে শেৱালীক ৰাজমাৰ্গৰ পৰা নিৰ্বাসন দিছিল এই কথাই উত্তেজিত কৰি তুলিছিল সুন্দৰ কোঁৱৰক দণ্ডই লাভ কৰিছিল চূড়ান্ত জানে এই কাৰেঙৰ আত্মাই কোনে জানে এই কোনে চাও মাতে আত্মাইবোৰ মানুহকে মাতে মই তহঁতক সকলোকে শাস্তি দিম মই সুন্দৰ হ'ম সুন্দৰ হ'ম বপুৰা সাউদান বৰুৱা ক'ত তুৰন্তে ন্যায় তোৰ মূৰত এইবোৰ কি সোমাইছে জগতত নকৰা কাম কৰি বিয়া কৰোৱা তিৰোতাক আনৰ হাতত গতাই দিলি ৰাজবংশৰ মুখত এলান ধোৱা নিদি নিজৰ মান মৰ্যাদা সকলোৰে মূৰ খালি পূৰ্বপুৰুষৰ বুকুত হেল দিলি ৰাজঘৰ ৰাইজক হাৰিয়াতৰ পাত্ৰ কৰিলি এতিয়াও তোৰ লাজ নহল তই নীলাজ পাপিষ্ঠ এতিয়া কহে লিগিৰী ইজনীৰ কাৰণে বলিয়া হৈছ বৰ ভাল হৈছো শেৱালী কলৈ নোপোৱা শেৱালীক তুমি কি কৰিলা শেৱালীক মই মাৰিলোৱেই বা কাহিলো যিয়েই কৰিলো বুলি ক'লে নচলিবই মাতৃ চলিবই লাগিব তই মোৰ কথা শুনিবই লাগিব নুশুনো নচলো নিমাতি কন্যা বিন্দাস বহি আছে নিমাতি কন্যা
নিমাতিকনে কোনজনে লৈছে কোনজনে লৈছে আমাৰ তিতাবৰ ছোৱালী সেইজনী প্ৰথম ছোৱালী এই মানে টিকলি যে লগাই আছে সেইজনী মৰম লাগিছে ওচৰৰ এটা মাতটো ওলাই যায় নিমাতিকনে প্ৰত্যেক হাবিয়ে বননিয়ে ঘৰে ঘৰে বাইক বিচাৰি চলাত কৰিব লাগে। চাউদান বৰুৱা